কণ্ঠ দেখে নবমদখমে জাৰতন্দ্ৰ একাদশে ললাট দ্বাদশে ভৈলমুন্দ্ৰ হেন ভাগৱতৰ মূৰতি মনোহৰ ৰমালহ দিখ বৰ্ণ শ্যাম কলে বৰ হৰি ৰাম। প্ৰথম স্কন্ধ প্ৰথম অধ্যায়। ওম নমো ভগৱতে ওম নমো ভগৱতে বাসুদেৱায়। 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 নমো ভগৱতে বাসুদেৱায়। জন্মাদেশয়তো নাদি তরত ষষ্ঠেষু ভিগচরাত তেনে ব্রহ্মণয় আদিকময়ে মুঞ্জন্তি যচ্ছুরয় তেজো বরিমিরাং যথা বিনিময় অত্র তিস গোমিষ রামনঃ সন সদা নিরস্ত ক্বকং চৈত্যং পরম ধীমহি ধর্ম প্রোচিত কৈতৌহূত্র পরমো নির্মৎসরণং ছটাং বেদহং বাস্তবমাত্র বস্তু শিবদং তপতয়োন্মলনম শ্রীমহৎ ভাগবতে মহামুনি কৃতে কিং বা পুরৈরেশ্বর দেবরোধিতে অত্র কৃতিবে সুচুচুভি তৎক্ষণাৎ নিগম কল্পতরো গলিতং ফলং সুখমুখাদমিত দবহংতম প্রিয়তঃ ভাগবতং রসমলয়ং মুহুর্মুহু রসিকা ভুবি ভাবুকা হরি রাম রাম রাম। পদ মঙ্গলাচরণ আর ঋষির প্রশ্ন। জয় জয় কৃষ্ণ কৃপা ময় মহেশ্বর কৃষ্ণ যার হিরে বহে ব্রহ্মা হরি হর মৈষ কুর্মবাদী অংশ অবতার হাজার ঈশ্বর কৃষ্ণ কোটি কোটি নমস্কার। রাম নমো
জুয়ুতময়াতি যাক স্মৰি সমস্তে জগত ৰক যাৰ নাম কৃষ্ণ হেনো কৃষ্ণ কৰো অহস্ৰ প্ৰণাম মে প্ৰভু ভগৱন্ত ভক্তৰ নিধি হৰি কস্মৰণে ভৰ হৌকাহিধি পৰীক্ষিত মুখ্য কথা দ্বাদশ স্কন্ধৰ কৃষ্ণৰ চৰণে ভনে কিংকৰ কৃষ্ণৰ ৰাম প্ৰথম স্কন্ধৰ পৰা কৃষ্ণ দ্বাদশ পৰ্যন্তে কহিলা ৰাজাত মহা মুনীন্দ্ৰ মহন্তে সংক্ষেপ কৰিয়াই উদ্ধাৰ ৰিয়া তাৰৈ হাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত পয়াৰ 28 সহস্ৰৰিকে বেদত প্ৰধান বিষ্ণুৰ নৈমিষ ক্ষেত্ৰ মহাপুণ্য স্থান মানহ কৰি হুত কপা তিলাহত তথা ৰাম হন প্ৰমুখে শুনে ভাগৱত কথা ৰাম শুন কবদতি শুনা সুত মহামানি পৰম পাতকী কলি পাইলে হেন জানি আৰম্ভিলো যজ্ঞ আখি সহস্ৰ হোম ধূমে ধূম্ৰ বৰ্ণ ভুল কলে বৰ যিটো কৰ্ম কৰোৱাত নাহি কে বিশ্বাস আপোনাৰ আয়ু ক ৰিলো ব্যাহঠে নাখ ৰাম
সম্প্ৰতি তুমি চিন্তে উকমহাহিত কৰায়ো কহ প্ৰাণ কৃষ্ণ চৰিত্ৰ অমিত ৰাম পৰম ঈশ্বৰ কৃষ্ণ দেৱ নাৰায়ণ তান মহাভক্তি তু শ্ৰৱণ কীৰ্তন ইহা কন জানিয়ান কৰ্ম কৰি মৰো কৈও কৃষ্ণ কথা হুত যেন মতে তৰো ৰামিহাতে আমাৰমে লীলা মহাভাগ তুমি হে নহ মহন্তক পাইলো ভাগে লাগ যত স্বৰ্গ সুখ জিতো মুখ্য সুখ মূল ভকতৰ সংগৰায়ল পকুনো হে তোল ৰাম আকাশে হংসৰে ৰবি ৰথ যেন বায়ু কৃষ্ণ সূৰ্যৰ লগত সৰু জগতৰ আয়ু এক ক্ষণ মাতে যিটো শুনো কৃষ্ণ কথা তাৰ বিনে আন ৰাজি বন যায় বিঠা ৰাম কৃষ্ণ তৱৰ পিয়ামি কৰো কৰ্ম যত তাতো নানা বিঘ্নি আছে জানিলো মনত এতে কে পিহি আয়ো কৃষ্ণ চৰিত্ৰ অমিত শ্ৰৱণ মাত্ৰকে যেন হও কীট ৰাম জাগো যুগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ কৃষ্ণ আৱে কহি মহা ভাগৱত শাস্ত্ৰ ভাগৱত শাস্ত্ৰ কৃষ্ণ কথা ইটো আমি ততো কৰি স্বাদ শুনো হুত হুক পাৰি হিত
গীতৰ সম্বাদ ৰাম যাৰ ঘোৰা চলে আতি আকাশৰ পথে অহংগৰা পৃথিৱী যে নীলায়ে ৰথে জম্বুদ্বীপ পতি পৰি হিত মহাবীৰ তৰুণ কালতে কেনে তেজিলা হৰিৰ যেন খাতে পিঠি বীৰ ৰাজা যত কৃষ্ণ ভকত তেন্তে মহাভাগৱত হৰি স্মৰি জিমতে কহ ৰিলায়নু ত্যাগ কহিও তাহান জন্ম হুতম ভাগ ৰাম বিষ্ণু বৈষ্ণৱৰ কিঞ্চি তেকো নাহি ভেদ দুয়ো কথা কৰে পাত কৰ কহন চেদ ৰাম এতেকে শুনিব আমি কৃষ্ণৰ চৰিত এহি হে তাহাৰিবে দুঘোৰ কলিত ৰাম দেৱৰ দুৰ্লভ হুক মুনি মহাভাগ কিমতে পাইলন্ত পৰি ঘিতে তাংকৈ লাগ বৈকুণ্ঠাৰাই শাস্ত্ৰ যিটো বেদান্তৰু তত হাত দিনে কৈলাহিতো মহাভাগৱত ৰাম কিহে তোৰা যাক আহি দংখিলে তক্ষকে পাইলা গতি ভাগৱত শ্ৰৱণ মাত্ৰকে বৈষ্ণৱৰ পিতান্ত নিবেচাই আছে কহিও কহুতৱান কথা শুনো পাছে ৰাম হেন শুনি হুতে বিনা অন্তয় বনত
আমি অকুলিন হেন আছিল মনত তোমাষাৰৈ প্ৰশ্নে ভৈলো আজি সেই পবিত্ৰ শুনা যেন জানো কহো কৃষ্ণৰ চৰিত আৱেশে কথা কোনে কহিবে স্বৰূপে যেন পক্ষীৰপা খাৰয়নুৰূপে সেহি মতে যত মান লবে মূৰামতি বনাইব কৃষ্ণৰ লীলা তোমাতৈ সম্প্ৰতি ৰাম গাম্য কথা কথনে লীন হুবে বাণী তাক শুদ্ধ কৰোঁ কৃষ্ণ কথা কব খানি কৃষ্ণৰ চৰিত মোৰ মহালাভ আছে কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নবাছে বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত যেন মতে পৃথিৱীত ভৈলন্ত বেকত যিমতে কহৰিলা শাস্ত্ৰ ব্যাসৰ জানে প্ৰথমে হৰি কহ স্মৰি শুনা বধানে হৰি নাম ৰাম শ্ৰীকৃষ্ণ জন্ম জন্মৰ পাছত ইয়াতে উপজেলা নাই ইয়াত ৰাখি দিম কৃষ্ণ শ্ৰীকৃষ্ণৰ জন্ম পদ কৃষ্ণ পাছে দৈৱকীক মাতি হিলন্ত দেৱ গহনে থাকিও কমাহ ভয় নকৰি বাহা মহ
কৃষ্ণ বিষ্ণু মাখা লৈ লাই আহি গৰ্ভতটো মহাৰ হেন দেখি ভৈল বৰ আনন্দ মহাৰ ৰাম মাৰিবন্ত কংসয়াক নকৰিবা ভয় ৰাখিবন্ত যদু বংশ তোমাৰ তনয় দৈৱকীক বুলি হেন আশাস বচন আপোনা থান কলৰি গৈলা দেৱগণ ৰামে হুকনি গণতি শুনি কপাৰি হিত ৰোহিণী নক্ষত্ৰ যেবে ভৈলয় উপস্থিত পৰম শোভন কাল ভৈলহে বে লাহাত সুৰভিহিত লহমং গলব হে বাহাত দশুদিশ প্ৰসন্নম নিৰ্মলতা ৰাগন মধুকৰে গুঞ্জৰে পুষ্পিত দেখিবন পৃথিৱীৰ সুমংগলয় মিলিল পাৰ নদ নদী প্ৰসন্ন পংকজে জাতিষ্কাৰ ৰাম ভৈল মহাস্বয়াতি হজন মন আকাশত স্তুতি কৰো সিদ্ধমুনিগণ অসংখ্যাত দুন্দুভি স্বৰ্গ কচানি ৰাবে এই অপেচৰা নাচে বিদ্যা ধৰে গীত গাৱে বৰিখন্ত পুষ্প দেৱ শুনি নিৰান তহৰ সাগৰৰ লগত যন্ত জল ধৰ মধ্যৰাতি আতি অন্ধকাৰ ভৈল সহন হেহি সময়ত উপ জিলা নাৰায়ণ কৃষ্ণ ৰাম হৰে বৰিখন্ত পুষ্প দেৱ হয় শুনি নিৰান তহৰ সাগৰৰ লগত যন্ত জল ধৰ মধ্যৰাতি আতি অন্ধকাৰ ভৈল সহন হেহি সময়ত উপ জিলা নাৰায়ণ হৰি ৰাম ৰাম ৰাম
জয় জয় কৃষ্ণ কৃপা পয়োধি মাধৱ ব্ৰহ্মা হৰে পূজে যাৰ চৰণ পল্লৱ যাৰ নাম মাত্ৰে তৰে সংসাৰ দুঘোৰ নমো দণ্ডৱতে কৃষ্ণ ইষ্ট দেৱ মোৰ ৰাম নমো নমো কৃষ্ণ মধুসূদন দৈত্যাৰী প্ৰভু ভগৱন্ত ভকতৰ ভয়হাৰী যেন উপদেশ দিলা দেৱৰী দিশৰে ভনে ভাগৱত কথা কৃষ্ণৰ কিংকৰে হে ৰামে শুনা সমাজিক জন কৃষ্ণৰ চৰিত্ৰ নাহি আত পৰে আৰ তাৰ কয় কলিত চাৰি পুৰুষাৰ্থ কাম মুখ্য ধৰ্ম অৰ্থ শ্ৰৱণতে সমস্ত মিহিলাৱে মনোৰথ হে ৰামে দ্বাৰকা কহিলা দৰিদ্ৰ দামোদৰ ভূমিতে দিলন্ত তাংক সম্প্ৰতি ইন্দ্ৰৰ নন্দ যশোদাৰ প্ৰীতি সাধি মাক প্ৰতি কুৰুক্ষেত্ৰ তীৰ্থক কহৰিল কৃষ্ণ গতি হে ৰামে শোক নিগদতি শুনি উক পৰীক্ষিত কলি মল সংসাৰ কৃষ্ণৰ শৰীৰিত ভকতৰ পৰম হীন দামোদৰ কুৰুক্ষেত্ৰ যাত্ৰা শুনা কয় খবৰ ৰাম কৰিলা দৈৱকে গণি দেখত প্ৰকাশ মিলে মহাসূৰ্য যে গহন সৰ্বগাখ শুনি মহাৰাজা হবে পৰম উৎসৱে কৰে ৰংগ কুৰুক্ষেত্ৰ যাত্ৰা বান্ধৱে একে ৰাজা চলে পৰম লীলায় বলে বিজয় ধ্বজা যেন দিগ গজ পৰায় পৰিছেন মহেন্দ্ৰ দিখ চমৎকাৰ কিছু লেখা দেও শুনা নাম সম্বাৰ খৈল কৰো চিঞ্জয় কমুজ মহাবীৰ্য বিৰাট বিভৱ কুন্তি ভোজ মধ্য দম ঘোষ হবে হৈব ভীষ্মক হাৰ্দিক ধৃষ্ট কেতু চেকিতান বিতাল বাহিল কৌ হে ৰাম যোদ্ধা মন্যু মৈথিল সুখমায় ক্ষীণৰ বিন্দয়নু বিন্দ চন্দ্ৰ দত্ত দিবাকৰ চোতা যুদ্ধ প্ৰবুদ্ধ ধৰণী ধৰ কাল নগ্ন জিত পুৰুজিত হোম মহিপাল হে ৰামে হাৰণ ৰথ ৰথে পাৰ্থ প্ৰতিহিপ চন্দ্ৰচূড় চক্ৰ কেতু কলাম্বীৰ নিপ বৰহপুৰ জয় জয় খেন মহোৎসৱ চমৎকাৰে চৰে আতি সৈন্য বান্ধৱ ৰাম কৌৰৱ পাণ্ডৱ আদি কৰি যত ৰাজা পুত্ৰ পত্নী সম্বন্ধিতে সংগে লৈ প্ৰজা হয় হস্তিৰ কেহু চৰি নৰ
জানো কুৰুক্ষেত্ৰ তীৰ্থে আখি বৈলা কথা ৰামে পূৰ্বত পৰশুৰামে কৰিলা নিশ্চয় ক্ষতিৰে নিৰ্মিলা হৃদয় পুহনি কৰিলা স্নান দান যজ্ঞ যত নাহি পুণ্য ক্ষেত্ৰত কয় সমসংসাৰ ৰাম পৃথিৱীৰ ৰাজাই কথা নভৈলা তথা আতয় অনন্তৰে শুনাকে খবৰ কথা সৰ্বগাস গ্ৰহণ শুনি হিতু বাৰ্তা সবংশে কৰিলা কৃষ্ণে কুৰুক্ষেত্ৰ যাত্ৰা ৰামে বিৰাকিত ব্ৰহ্মহুকাহুচন হাৰণ লগত সহায় দিলাহি চাৰিজন অনিৰুদ্ধ কুমাৰক প্ৰবোধিয়া হৰি হেনা হমে থৈলা দাৰ কাকৰ ইচ্ছা কৰে মান যত যদুবংশ মানে নিৰন্তৰে কৃষ্ণ কয়া বৰি ৰঙে চলে চপকৰে লয়া মহাপাৰম্বে সম্বাৰ ভৰিপুৰ চলে বসুদেৱা খুৰ আহু কয় অংকুৰ ৰাম দে ৰাম কাম দেৱ গদ চাল্ব মহাবীৰ উগ্ৰ খেন হঠ শক্তু মৰ্দন মন্দিৰ শাল্ব ভগদত্ত ভৰি বিক্ৰয় উন্মুখ যায় যদুগণ সংগে পৰময়ুচুক ৰামে ৰথ হব চলে যেন বিমান দেৱৰ চানি যায় দণ্ড চিৰাল চামৰ জলহকে কিনকিনি হুব নৰ হাৰি হাৰি যায় যদুগণ তাতে সংগে নিজনাৰী ৰাম জুঠে জুঠে যায় মত হস্তি এক ধিকি সুবৰ্ণ ভূমুকাশয় কৰে চিকিমিকি যেন ঐৰাৱত গজনিতে ভূমি চলে কৰ্ণে হানে তাল গজ ঘণ্টাৰ আস্ফালে ৰামে সুবৰ্ণ পাখাৰে চলে যত তেজি ঘোৰ চল বল কৰে বেগে বায়ু নোহেং জোৰ বাহুতে দেখাৱে লীলা গতি লয় লাখে সাগৰৰ উৰ্মি যেন উল্লাসে মতা ৰাম লেখ পদাতি চলে পৰময়ুচাখে চিকিমিকি কৰে দেহা সুবৰ্ণ সন্নাহে দিব্য বস্ত্ৰয় অলংকাৰে যায় প্ৰকাশন্তে সুবৰ্ণৰ মালা দুলে কণ্ঠত হাতন্তে ৰামে হস্ত পুষ্ট ধপিষ্ট বলিষ্ঠ কলেৱৰ অস্ত হস্ত ধৰি যেন ধাৱে বিদ্যাধৰ সংগে নিজ নাৰী চলে গলে হে মহাৰ অপেচৰি হমে যেন দেৱৰ কুমাৰ ৰাম হবাৰ মাজত জান্ত জগত নিবাস নক্ষত্ৰৰ মাজে যেন চন্দ্ৰৰ প্ৰকাশ মতি কছতে কৈ আছে হীৰৰ ওপৰে
হাত্য কি উদ্ভূষলে ধৱল চাম ৰাম দাৰুকে দা কণ্ঠৰথ চলে লাহে লাহে দিব্য যন্ত্ৰ যতে কব যাৱে লাহে বেখে চিহ্ন চন্দ্ৰ দণ্ড নচু আৱে তুলি তুলি নতে ভাতে ৰতে জয় জয় কৃষ্ণ বুলি হে ৰামে এই খাত খিত মুখ নৱ পদ্ম কুখ অৰুণ চৰণ দুই দেখন্তে সন্তোষ শ্যাম হৰিৰ ৰত্নময় অলংকাৰ নবীন মেঘত যেন বিজুলি সঞ্চাৰ ৰামে ৰূপৰ প্ৰতিয়াতি প্ৰকাশে প্ৰচুৰ কোটি কণ্ড পৰু দৰ্প দেখি হুৱৈচুৰ বাহু বক্ষ স্থলত যাহাৰ পৰে দৃষ্টি জোৰাই তনু মন যেন অমিতৰ বৃষ্টি ৰাম দৈৱ কি প্ৰমুখে নাৰী যাদৱ বংশৰ ৰুক্মিণী প্ৰমুখ যত মহিষী কৃষ্ণৰ হৰিৰক মন্দিৰত নময় অলংকাৰে বিমানত চৰি লৰি জান্ত জাতিস্কাৰে যতে ক যাদৱী সেনা তৰুণা হিমা জানতে কীৰ্তি কীৰ্তন কৰে কৃষ্ণৰ মহিমা উৰিলে ক কৃষ্ণ গুণে গগন মণ্ডল শুনে মানে ধনী পাইলা পাপয় মংগল কৃষ্ণ হে পৰময় ইষ্ট দেৱ কৃষ্ণ প্ৰাণ ন জাহানে যাদৱী হে না কৃষ্ণ বিহীনে আন কৃষ্ণৰে হে যখ কথা নিৰন্তৰে গাৱে হলোটক নয়ন বয়ন প্ৰেম ভাৱে অসংখ্যাত ৰথ ঘোষ বাদ্য বন্দৰুলে অয়হস্তে গিৰি মহি মণ্ডল হিন্দুলে এহি মতে জান্ত যদু বংশৰ প্ৰদীপ অনন্তৰে পালা কুৰু ক্ষেত্ৰৰ সমীপ কৃষ্ণৰ চৰণে হবে লৈও অনুমতি নামিয়া জলত হবে যাদৱ সন্ততি ৰামৰ হ্ৰদত ৰংগে কৰিলন্ত স্নান দেৱতা পিতৃক সম পিয়া দিলা দান ৰামে বিশিষ্ট বিহি প্ৰকাৱানি কৰিলা সৎকাৰ শ্ৰদ্ধায়ে পিন্ধাই লগন বস্ত্ৰ অলংকাৰ দিলা দান দাক্ষিণোলা হয় হস্তিৰথ বৈলন্ত সন্তোষ পৰিপূৰ্ণ মনোৰথ সুবৰ্ণৰ সিংহৰজ তৰ খুৰাচাৰি গলে হে মহমালা দিব্য বকনে আৱৰি কৰিলন্ত দান হেন ধেনু অসংখ্যাত
মিলু কব কতি বুলি কৃষ্ণ দেৱতাত ৰামে পুনৰূপে হবংকে কৰিলা মুখ্য স্নান মহন তবে প্ৰকাপন কৰিয়া সন্মান কৃষ্ণৰ চৰণে হওক ভকতি আমাৰ এহি বুলি দিলহন তাহো বনহাৱে কুমাৰ পাছে কৃষ্ণ দেৱ যদু বংশৰ লগতে কৰিলায়া পুনি স্নান দান বিধিৱতে অনুমতি পায়া হবে কৃষ্ণৰ চৰণে কৰিলা ভূজন ভাগ্যৱন্ত যদুগণে ৰামে মহাহৰক্ষিত চিতে উঠি সমাদলে ছায়ায়নো ঘৰে ৰমহিলন্ত তহৰতনে আহি আছে পৃথিৱীৰ যত ৰাজাগণ চিৰকাল অন্য ভৈল দহৰখন যাদৱ বংশক দেখি আনন্দ হৃদয় বিদৰ্ভ কৈ কেয় গুৰু কাম্বুজ সঞ্জয় সঞ্জয় বিৰাট দ্ৰৌপদ কৌৰৱ পাণ্ডৱ পৰম সুহিত কেহু সমন্ধি বান্ধৱ ৰামে ভৈলা দেখা দেখি হবে আহি কুৰুক্ষেত্ৰ হৰি ক্ষেত্ৰ ফুল মুখ পদ্ম নেত্ৰ হাবতনতে অন্য মিলে প্ৰেম ভাৱ ঝৰে নয়নৰ নীৰ ৰোমান সীত গাৱ ৰাম নিৰোধিলা তাক কাষ্ট বাক্য নহঞ্চৰে পৰময়ানন্দ মনে মিলে সমস্তৰে ধৰা ধৰি কৰি আহি বহিয়াখনে পুচিলাকো কল বাত্ৰা মধুৰ বচনে ৰাম দ্ৰৌপদী প্ৰমুখে ৰাজ মহিষী যতেক কৃষ্ণ পত্নী সমস্তকে দেখিয়া প্ৰত্যেক পৰম হৃদভাৱে ধৰিয়া লিংগিল কুটুম্বে ৰঞ্জিত দৈ তনহ কহ পিৰিল ৰামে পাইলহন্ত পৰম প্ৰীতি অন্য চাই মহাপ্ৰেম ভাৱে নিৰ নেতৰ বজাই কনিষ্ঠে জ্যেষ্ঠ কৰ